না একো নাই, এতিয়াতো ক্লিয়াৰ হৈ গ'ল না, কংগ্ৰেছে ৰিপুণ বৰা চাবক দিছে, মোৰ কথা পাতি হৈছে মেডামৰ লগত, মেডামে আশ্বাস দিয়াৰ পিছত আমি ৰিপুণ বৰাক ছাপৰ্ট কৰিছোঁ, এতিয়া ৰিপুণ বৰা 100% জিকিব, একদম ক্লিয়াৰ। সেইটো চাওক, সেইটোতো কংগ্ৰেছৰ নেচাৰ, কংগ্ৰেছৰ নেচাৰ, সিসকলে ভিতৰত কিমান দিব, কেনে সব মানুহ কংগ্ৰেছৰ 5-6 জন MLA সদায় হেমন্তৰ ঘৰত বহি থাকে, কংগ্ৰেছৰ MLA ৰাতি 12টাৰ পিছত, সিসকলে দিবই দিব 100%। আৰু মুখ্যমন্ত্ৰী এটা কথা কৈছে যে UDFৰ বিধায়কে ভোট দিলেও BJPয়ে নিবিচাৰে, আৰু সিসকলে নিবিচাৰে, আমি নিদিওঁ, আমি কিয় দিম? আমি পাম ইনশাআল্লাহ, তুমি আগৰ পৰা মিঠাই খুৱাই দিয়া, খুৱাব 100% চিয়'ৰ আছে, অ'কে। কিন্তু কংগ্ৰেছৰ নচিব, সেইটো কংগ্ৰেছৰ নচিব, কংগ্ৰেছৰ এইটোৱে কালচাৰ ৰে ভাই, সদায় উল্টা মাৰে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেতিয়া এডুকেশ্যন মিনিষ্টাৰ আছিল, আগৰ হেল্থ মিনিষ্টাৰ আছিল, কংগ্ৰেছত আছিল, তেখেত আৰু তেখেতৰ লগৰ এজন বন্ধু কেবিনেট মিনিষ্টাৰ, সিসকলে আমাৰ মানুহবিলাকক কিডনেপ কৰি লৈ গৈছে, হৰ্চ ট্ৰেডিং কৰিছে, হৰ্চ ট্ৰেডিঙৰ মাষ্টাৰ হ'ল হিমন্ত বিশ্ব শৰ্মা চাহ, চিফ মিনিষ্টাৰ, আজিৰ চিফ মিনিষ্টাৰ, আৰু তাৰ বন্ধু হ'ল, ঘনিষ্ঠ বন্ধু হ'ল কংগ্ৰেছে 4-5 জন, মতলব সিসকলে দিবই দিব। সেইটো আলোক কথা, চাওক আমি যুদ্ধত যাম, কোনে জিকিব হাৰিব সেইটো পিছত, একো নাই, এতিয়াতো ক্লিয়াৰ হৈ গ'ল না, কংগ্ৰেছে ৰিপুণ বৰা চাবক দিছে, মোৰ কথা পাতি হৈছে মেডামৰ লগত, মেডামে আশ্বাস দিয়াৰ পিছত আমি ৰিপুণ বৰাক ছাপৰ্ট কৰিছোঁ, এতিয়া ৰিপুণ বৰা 100% জিকিব, একদম ক্লিয়াৰ। সেইটো চাওক, সেইটোতো কংগ্ৰেছৰ নেচাৰ, কংগ্ৰেছৰ নেচাৰ, সিসকলে ভিতৰত কিমান দিব, কেনে সব মানুহ কংগ্ৰেছৰ 5-6 জন MLA সদায় হেমন্তৰ ঘৰত বহি থাকে, কংগ্ৰেছৰ MLA ৰাতি 12টাৰ পিছত, সিসকলে দিবই দিব 100%। আৰু মুখ্যমন্ত্ৰী এটা কথা কৈছে যে UDFৰ বিধায়কে ভোট দিলেও BJPয়ে নিবিচাৰে, আৰু সিসকলে নিবিচাৰে, আমি নিদিওঁ, আমি কিয় দিম? আমি পাম ইনশাআল্লাহ, তুমি আগৰ পৰা মিঠাই খুৱাই দিয়া, খুৱাব 100% চিয়'ৰ আছে, অ'কে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেতিয়া এডুকেশ্যন মিনিষ্টাৰ আছিল, আগৰ হেল্থ মিনিষ্টাৰ আছিল, কংগ্ৰেছত আছিল, তেখেত আৰু তেখেতৰ লগৰ এজন বন্ধু কেবিনেট মিনিষ্টাৰ, সিসকলে আমাৰ মানুহবিলাকক কিডনেপ কৰি লৈ গৈছে, হৰ্চ ট্ৰেডিং কৰিছে, হৰ্চ ট্ৰেডিঙৰ মাষ্টাৰ হ'ল হিমন্ত বিশ্ব শৰ্মা চাহ, চিফ মিনিষ্টাৰ, আজিৰ চিফ মিনিষ্টাৰ, আৰু তাৰ বন্ধু হ'ল, ঘনিষ্ঠ বন্ধু হ'ল কংগ্ৰেছে 4-5 জন, মতলব সিসকলে দিবই দিব। আপোনালোকে হিষ্ট্ৰী চাওক না, 20-25 বছৰ, মইতো 20 বছৰ আমিতো BJPক ছাপৰ্ট দিয়া নাই, কংগ্ৰেছক ছাপৰ্ট দিছোঁ ভাই, BJPক আমিতো দিবই নোৱাৰোঁ, অ'কে। সেইটো আলোক কথা, চাওক আমি যুদ্ধত যাম, কোনে জিকিব হাৰিব সেইটো পিছত।